মই আচলতে আজি ধলপুৰৰ কথাকে ভাবি থাকোঁ, ধলপুৰৰ কথাকে মই ৰচনা কৰি থাকোঁ, কিন্তু মই গীত ৰচনা কৰা নাছিলোঁ। বাবাই যেতিয়া মোক ক'লে, মই তাৰমানে এসপ্তাহ পিছত গীতটো লিখিলোঁ আৰু গীতটো গীত হ'ল। আপোনালোকে আচলতে গীতটো গালে আৰু আকৌ জুবিন গাৰ্গ আচলতে বিশ্ববিখ্যাত শিল্পী জুবিন গাৰ্গে গানটো ভাল বুলি ক'লে আৰু গালে, তাৰ কাৰণে মই জুবিন গাৰ্গক আচলতে ভূয়সী প্ৰশংসা কৰিছোঁ। তেওঁ চিৰকালেই এই ধলপুৰ কমিটিৰ ব্যক্তি হিচাপে মই মানে আচলতে তেওঁৰ বিনম্ৰ সেৱা আগবঢ়াইছোঁ। বাবলু, আজি ধলপুৰ শিক্ষক গীতটি ইয়াতে ইনগ্ৰেশ্যন হৈছে, মুক্তি পাইছে। মই মিউজিক কৰিছিলোঁ, জুবিনদা গাইছে আৰু ধৰ্মকান্ত নাথ আৰু ভৰদ্বাজ নাথে লিখিছিল গীতটো। আলাপ দুদুল শইকীয়াই বঢ়িয়াকৈ শব্দ মিশ্ৰণ কৰিছে। মই আচলতে আজি ধলপুৰৰ কথাকে ভাবি থাকোঁ, ধলপুৰৰ কথাকে মই ৰচনা কৰি থাকোঁ, কিন্তু মই গীত ৰচনা কৰা নাছিলোঁ। বাবাই যেতিয়া মোক ক'লে, মই তাৰমানে এসপ্তাহ পিছত গীতটো লিখিলোঁ আৰু গীতটো গীত হ'ল। আপোনালোকে আচলতে গীতটো গালে আৰু আকৌ জুবিন গাৰ্গ আচলতে বিশ্ববিখ্যাত শিল্পী জুবিন গাৰ্গে গানটো ভাল বুলি ক'লে আৰু গালে, তাৰ কাৰণে মই জুবিন গাৰ্গক আচলতে ভূয়সী প্ৰশংসা কৰিছোঁ। তেওঁ চিৰকালেই এই ধলপুৰ কমিটিৰ ব্যক্তি হিচাপে মই মানে আচলতে তেওঁৰ বিনম্ৰ সেৱা আগবঢ়াইছোঁ। বাবলু, আজি ধলপুৰ শিক্ষক গীতটি ইয়াতে ইনগ্ৰেশ্যন হৈছে, মুক্তি পাইছে। মই মিউজিক কৰিছিলোঁ, জুবিনদা গাইছে আৰু ধৰ্মকান্ত নাথ আৰু ভৰদ্বাজ নাথে লিখিছিল গীতটো। আলাপ দুদুল শইকীয়াই বঢ়িয়াকৈ শব্দ মিশ্ৰণ কৰিছে। মই আচলতে আজি ধলপুৰৰ কথাকে ভাবি থাকোঁ, ধলপুৰৰ কথাকে মই ৰচনা কৰি থাকোঁ, কিন্তু মই গীত ৰচনা কৰা নাছিলোঁ। বাবাই যেতিয়া মোক ক'লে, মই তাৰমানে এসপ্তাহ পিছত গীতটো লিখিলোঁ আৰু গীতটো গীত হ'ল। আপোনালোকে আচলতে গীতটো গালে আৰু আকৌ জুবিন গাৰ্গ আচলতে বিশ্ববিখ্যাত শিল্পী জুবিন গাৰ্গে গানটো ভাল বুলি ক'লে আৰু গালে, তাৰ কাৰণে মই জুবিন গাৰ্গক আচলতে ভূয়সী প্ৰশংসা কৰিছোঁ। তেওঁ চিৰকালেই এই ধলপুৰ কমিটিৰ ব্যক্তি হিচাপে মই মানে আচলতে তেওঁৰ বিনম্ৰ সেৱা আগবঢ়াইছোঁ। বাবলু, আজি ধলপুৰ শিক্ষক গীতটি ইয়াতে ইনগ্ৰেশ্যন হৈছে, মুক্তি পাইছে। মই মিউজিক কৰিছিলোঁ, জুবিনদা গাইছে আৰু ধৰ্মকান্ত নাথ আৰু ভৰদ্বাজ নাথে লিখিছিল গীতটো। আলাপ দুদুল শইকীয়াই বঢ়িয়াকৈ শব্দ মিশ্ৰণ কৰিছে।